Friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম কনসেপ্ট ক্লাৰিফিকেশ্যন সিৰিজৰ এটা সিম্পল পাৰ্ট ইয়াত ডিফাৰেন্স বিটুইন টিগ ৱেল্ডিং এণ্ড মিগ ৱেল্ডিং ইয়াত টিগ আৰু মিগৰ জাষ্ট সিম্পল যিখিনি বেসিক ডিফাৰেন্স সেইখিনি আমি ইয়াত ডিসকাস কৰিম এই ডিফাৰেন্সৰ পৰাই আমি জানিম যে টিগটো কি আৰু মিগ কি একচুয়ালি আমি সেপাৰেটকে যদি ডিসকাস কৰোঁ তেতিয়ালে বুজিবলৈ যিমান সময় লাগিব তাতকৈ বেছি আমি যদি ডাইৰেক্টলি ডিফাৰেন্সটো আমি যদি ডিসকাস কৰোঁ তাৰ পৰা আমি ইজিলি মানে আন্ডাৰস্ট্যান্ড হ'ব পাৰিম আমি ইজিলি আমি বুজি পাম যে টিগটো একচুয়ালি কি হয় আৰু মিগৰ মাজত ডিফাৰেন্স কি আৰু হেতু হয় কি সো ইয়াত প্ৰথমতে আমি টিগ ৱেল্ডিংত কি মানে প্যাৰামিটাৰছ আছে বা কি হয় যিখিনি মানে মিগৰ লগত মিল নাই কিছুমান মিল একে আছে দুইটাটো হয় কিন্তু কাৰণ গেছ সিলিন্ডাৰ দুইটাতে লাগে ইনাৰ্ট গেছ দুইটাতে লাগে বা কিছুমান কেছত CO2 ইউজ হয় ইন কেছ অফ মিগ ৱেল্ডিং বাট মানে টিগ ৱেল্ডিংত অকল ইনাৰ্ট গেছ লাগে তো সিমিলাৰ ডিফাৰেন্সো আছে আৰু মানে সিমিলাৰিটিও আছে তো সেইখিনি আমি ডিসকাস কৰিম ইয়াত ফাৰ্স্ট যেটো পইণ্ট কৈছে যে নামটো হৈছে টিগ ৱেল্ডিং মানে টাংষ্টেন ইনাৰ্ট গেছ ৱেল্ডিং আৰু এটা নাম আছে গেছ টাংষ্টেন আৰ্ক ৱেল্ডিং বা GTAW এনেকৈ নেক্সট আকৌ যেটো তাৰ অপজিটত মিগ ৱেল্ডিঙতো আমি ডিসকাস কৰিম যে কি আছে তো মিগ ৱেল্ডিঙত আছে মিগ মানে মেটাল ইনাৰ্ট গেছ ৱেল্ডিং বা ইয়াৰ আৰু এটা নাম হৈছে গেছ মেটাল আৰ্ক ৱেল্ডিং বা ইয়াক মেগ ৱেল্ডিং বুলিও কোৱা হয় মেগ ৱেল্ডিং কিয় কয় তাত যেতিয়া আমি CO2 ইউজ কৰোঁ CO2 ইউজ কৰিলে CO2 ৱেল্ডিং বা মেটাল এক্টিভ গেছ ৱেল্ডিং বুলি কয় কাৰণ এই যেটো CO2 টো হয় হেতু এটা এক্টিভ গেছ হয় আৰু ইনাৰ্ট গেছখিনি ইনএক্টিভ হয় ইনএক্টিভ মানে কি এবিলাকে কোনো মানে বেলেগ একো গেছৰ লগতে ৰিঅ্যাকশন নকৰে লাগিলে হট কন্ডিশন হোক या কোল্ড কন্ডিশন হোক কিন্তু CO2 টোৱে কৰিব কিন্তু CO2 টো লেস এক্সপেন্সিভ হয় আৰু আমাক যেটো কামৰ কাৰণে লাগে শিল্ডিঙৰ কামটো মানে CO2 ৱে কৰিব পাৰে তো হেতু কাৰণে আমি ইনাৰ্ট গেছৰ বদলি কেতিয়াবা আমি CO2 ইউজ কৰোঁ তেতিয়া CO2 ৱেল্ডিং বা মেগ ৱেল্ডিং বুলিও কয় তো ইয়াত চাৰিটা নাম আছে ইয়াৰ একেটাই সেটআপ কিন্তু নাম চাৰিটা মিগ মেগ বা গেছ মেটাল আৰ্ক ৱেল্ডিং GMAW আৰু CO2 ৱেল্ডিং এই গোটেইটা নাম ইয়াৰে একেটাই সেটআপ ইয়াৰ পাছত টিগ ৱেল্ডিঙত কি কৈছে যে ম্যানুয়ালি ডান টিগ ৱেল্ডিংটো ম্যানুয়ালি কৰা হয় কিন্তু মিগ ৱেল্ডিংটো ম্যানুয়ালিও হয় বা সেমি অটোমেটিকও হয় আমি সেমি অটোমেটিক টাইপও মিগ ৱেল্ডিং বা যেটো গেছ মেটাল আৰ্ক ৱেল্ডিং হেতু আমি কৰিব পাৰোঁ তাৰ পাছত টিগ ৱেল্ডিংটো নন কনজিউমেবল টাংষ্টেন ইলেক্ট্ৰড ইউজ কৰা হয় টাংষ্টেন ইলেক্ট্ৰডটো নন কনজিউমেবল মানে গলি নাযায় কাৰণ টাংষ্টেনৰ মেল্টিং পইণ্টটো বহুত হাই 3370 ডিগ্ৰী সেলসিয়াস কিছুমানত 3410 থাকে ডিগ্ৰী সেলসিয়াস ইয়াৰ পাছত নেক্সট আহিব যে ইনাৰ্ট গেছ আৰ্গন এণ্ড হিলিয়াম ইউজ এজ আ শিল্ডিং গেছ হিচাপে আমি আৰ্গন এণ্ড হিলিয়াম ইউজ কৰোঁ কিন্তু ইন কেছ অফ দি মিগ ৱেল্ডিঙত আমি কি কৰোঁ মিগ ৱেল্ডিঙত আমি আৰ্গন হিলিয়াম ইউজ কৰিব পাৰোঁ আৰু ইয়াৰ বদলি আমি CO2 ইউজ কৰিব পাৰোঁ আৰু মিগ ৱেল্ডিঙত মানে কনজিউমেবল ইলেক্ট্ৰড ইউজ হয় কনজিউমেবল ইলেক্ট্ৰড একচুয়ালি ইলেক্ট্ৰড নহয় এটো ফিলাৰ ওয়্যাৰ বুলি কয় মানে এটো ইলেক্ট্ৰডৰো কাম কৰিব আৰু হেতুৱে মানে ফিলাৰ ৰডৰো কাম কৰে একেটাই বস্তু হেতুৱে গলি গৈ থাকিব আৰু এক্সটাৰ্নালি ফিলাৰ ৰড মিগত নালাগে তে হেতু যেটো যা লাগে গলি যায় হেতু কাৰণে ইয়াক আমি কওঁ কনজিউমেবল ফিলাৰ ওয়্যাৰ ইয়াৰ পাছত নেক্সট মিগ ৱেল্ডিঙত কি কৈছে মিগ ৱেল্ডিঙত কৈছে যে ওয়্যাৰ ফিডাৰ লাগে ওয়্যাৰ ফিডাৰ এটো কাৰণে লাগে কাৰণ তাত ফিলাৰ মানে ওয়্যাৰ মানে ফিলাৰ ওয়্যাৰ হিচাপে ইউজ হয় কিন্তু টিগতো তেনেকুৱা কোনো ফিলাৰ ওয়্যাৰ নাথাকে ন সিম্পল ৰড এটা থাকে যাত আমাক ওয়্যাৰ ফিডাৰ এক্সটাৰ্নালি নালাগে কিন্তু মিগত হেতু দৰকাৰ হয় আৰু ইনাৰ্ট গেছ আমি হিলিয়াম আৰ্গন ইউজ কৰোঁ CO2 ইউজ কৰোঁ ইন কেছ অফ মিগ ৱেল্ডিং বা গেছ মেটাল আৰ্ক ৱেল্ডিংটো মানে ষ্টেণ্ডাৰ্ড নাম মিগ হোক মেগ হোক সব সোমাই পৰে তাত গেছ মেটাল আৰ্ক ৱেল্ডিং তেনেকৈ টিগ ৱেল্ডিঙতো GTAW যেটো গেছ টাংষ্টেন আৰ্ক ৱেল্ডিং হেতু এটা ষ্টেণ্ডাৰ্ড নেম ইয়াৰ পাছত কৈছে যে এক্সটাৰ্নাল গেছ সিলিন্ডাৰ ইজ ৰিকোয়াৰ্ড এক্সটাৰ্নাল গেছ সিলিন্ডাৰ লাগে কাৰণ তাত সেলফ শিল্ডেড নাথাকে কাৰণ তাত কোনো মানে ইলেক্ট্ৰডৰ চাৰিওফালে কোনো ফ্লাক্স নাথাকে যেনেকৈ আমাৰ ম্যানুয়াল মেটাল আৰ্ক ৱেল্ডিঙত থাকে হেতু দুইটাতে এপ্লিকেবল হয় দুইটাতে সিমিলাৰিটি আছে যে এক্সটাৰ্নাল সিলিন্ডাৰ মানে গেছ টাংষ্টেন আৰ্ক ৱেল্ডিঙতো লাগিব আৰু গেছ মেটাল আৰ্ক ৱেল্ডিঙতো লাগিব ইয়াৰ পাছত নেক্সট কি কৈছে নো এক্সটাৰ্নাল ফ্লাক্স নিডেড কোনো এক্সটাৰ্নালি ফ্লাক্স নালাগে কাৰণ আমি সিলিন্ডাৰটো ইউজ কৰিছোঁ এই শিল্ডিং মিডিয়া হিচাপে ইয়াৰ পাছত এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট ইন কেছ অফ মিগ ৱেল্ডিঙত কি হয় DCRP অকল এপ্লিকেবল হয় মানে ডাইৰেক্ট এণ্ড ৰিভাৰ্ছ পোলাৰিটি মানে ইলেক্ট্ৰড পজিটিভ বেছ মেটাল নেগেটিভ আমি কেতিয়াও গেছ মেটাল আৰ্ক ৱেল্ডিঙত আমি কেতিয়াও ডাইৰেক্ট কাৰেণ্ট ষ্ট্ৰেইট পোলাৰিটি ইউজ নকৰোঁ আৰু AC কেতিয়াও ইউজ নকৰোঁ অল্টাৰনেটিভ কাৰেণ্ট কেতিয়াও ইউজ নহয় আৰু ডাইৰেক্ট কাৰেণ্ট ষ্ট্ৰেইট পোলাৰিটি কেতিয়াও ইউজ নহয় একমাত্ৰ ৰিভাৰ্ছ পোলাৰিটিটোৱে ইউজ হয় কিন্তু হেতু হিচাপত চাবলৈ গ'লে কিন্তু টিগ ৱেল্ডিঙত আকৌ আমি তিনিটা ইউজ কৰিব পাৰোঁ পেনেট্ৰেশ্যন বেলেগ হ'ব পাৰে ষ্ট্ৰেইট পোলাৰিটি পেনেট্ৰেশ্যনটো হাই হ'ব
বা ৰিভাৰ্ছ পোলাৰিটিত পেনেট্ৰেশ্যনটো কম হ'ব আৰু যদি এ চি ইউজ কৰোঁ তেতিয়াহ'লে মিডিয়াম হ'ব পেনেট্ৰেশ্যনটো মানে এভাৰেজ হ'ব টু মাছ হাইও নহয় টু মাছ ল'ও নহয় কিন্তু আমি ইউজ কিন্তু তিনিওটাই কৰিব পাৰোঁ এ চিত মানে টিক ৱেল্ডিঙত বা গেছ টাংষ্টান আৰ্ক ৱেল্ডিঙত আমি ডাইৰেক্ট এণ্ড ষ্ট্ৰেইট পোলাৰিটি ইউজ কৰোঁ ডাইৰেক্ট এণ্ড ৰিভাৰ্ছ পোলাৰিটি ইউজ কৰোঁ আৰু এ চি এপ্লিকেবল হয় কিন্তু মানে ডিপেণ্ড কৰে মেটেলটো কিমান পাতল বা কি মেটেল যদি নন ফেৰাছ হয় মেক্সিমাম এ চি ইউজ কৰা হয় বা ৰিভাৰ্ছ পোলাৰিটি ইউজ কৰে ফেৰাছৰ কাৰণে মেক্সিমাম ষ্ট্ৰেইট পোলাৰিটি ইউজ কৰা হয় তেনেকুৱা আৰু প্লাছ থিকনেছটো ডিপেণ্ড কৰে বাট মেক্সিমাম থিন মেটেল ৱেল্ড হয় ইন কেছ অফ দি টিক ৱেল্ডিং থিন মেটেল আৰু নন ফেৰাছ মেটেল ইজিলি ৱেল্ড কৰিব পাৰি ফেৰাছ মেটেলো পাৰি কিন্তু নন ফেৰাছ মেটেলখিনি আৰু যেনেকৈ এলুমিনিয়াম কপাৰ এইখিনি ইজিলি ৱেল্ড হয় আৰু এছ এছটো ফেৰাছ হয় এছ এছটো আমি ইউজ কৰিব পাৰোঁ ষ্টেইনলেছ ষ্টিলৰ কাৰণে টিক ৱেল্ডিংটো বেষ্ট ইয়াৰ পাছত ছেটআপটো এক্সপেঞ্চিভ হয় মই কম্পেয়াৰ কৰিব নোৱাৰোঁ এইটো মেনুৱেল মেটেল আৰ্ক ৱেল্ডিং মানে যিটো আমাৰ ষ্টিক ৱেল্ডিঙৰ লগত সেইটো তাতকৈ বহুত এক্সপেঞ্চিভ হয় টাংষ্টেন ইলেক্ট্ৰড দৰকাৰ হয় যিটো নন কনজিউমেবল মিগ ৱেল্ডিঙত কোনো টাংষ্টেন ইলেক্ট্ৰড নালাগে এই টাংষ্টেন ইলেক্ট্ৰডটো ক'ত লাগে এনে নৰ্মেলি আমি যিকেইটা ৱেল্ডিং আমি পঢ়িছোঁ সেইকেইটাৰ ভিতৰত প্লাজমাত লাগিব প্লাজমাত টাংষ্টেন ইলেক্ট্ৰড লাগে টিক ৱেল্ডিং বা গেছ টাংষ্টেন আৰ্ক ৱেল্ডিঙত লাগে আৰু এটমিক হাইড্ৰজেন ৱেল্ডিং সেইটো নন ফেৰাছৰ কাৰণে ইউজ হয় তাত দুটা টাংষ্টেন ইলেক্ট্ৰড লাগে ইয়াৰ পাছত নেক্সট ফিলাৰত ৰিকুৱাৰ্ড এক্সটাৰ্নেলি আমি এক্সটাৰ্নেলি ফিলাৰত ইউজ কৰোঁ যদি টু মাছ থিন মেটেল হয় তেতিয়াহ'লে নহ'লেও হৈ যায় কিন্তু যিটো আমাৰ মেটেল এক্সটাৰ্নেলি দিব লাগে যিটো সেইটো কাৰণে আমাৰ এক্সটাৰ্নেলি ফিলাৰৰ এটা দৰকাৰ হয় ইলেক্ট্ৰডটো কি কৰে অকল গলাহে যায় পেৰেণ্ট মেটেলকেইটাক বা ফিলাৰত ইউজ কৰিলে ফিলাৰটোক গলাব কিন্তু যিটো এক্সটাৰ্নেলি মেটেল যিটো দি মেলি দুটা মেটেল জইন কৰিবৰ কাৰণেতো এক্সটাৰ্নেলি মেটেল লাগিব সেইটো কাৰণে ফিলাৰ মেটেল লাগে কলেটটো নজল যিটো থাকে সেইটো চিৰামিক থাকে ইয়াৰ যিটো এইটো চিৰামিক এই পৰ্চনটো এইটো চিৰামিক থাকে এণ্ড টিক ৱেল্ডিং বা গেছ টাংষ্টেন আৰ্ক ৱেল্ডিং গেছ মেটেল আৰ্ক ৱেল্ডিঙত কি আহিছে ইয়াত থিন বা থিক মেটেল গোটেইকেইটা ৱেল্ড কৰিব পাৰি আৰু অল পজিশ্যন ৱেল্ডিং কেন বি এবল টু ডান যিকোনো পজিশ্যন আমি ৱেল্ড কৰিব পাৰোঁ লাগিলে সেইটো ডাউন হেণ্ড হওক হৰাইজেণ্টেল হওক আৰু অভাৰহেড হওক ভাৰ্টিকেল চব পজিশ্যন আমি ৱেল্ড কৰিব পাৰোঁ আৰু ইয়াত কোনো এক্সটাৰ্নেলি তেনেকৈ ফ্লাক্স নালাগে বাৰে বাৰে চিপিং কৰাৰ দৰকাৰ নাই কাৰণ ইয়াতো ফিলাৰ ৱায়াৰ থাকে CCMS থাকে ফিলাৰ ৱায়াৰটো কপাৰ কোটেড থাকে মাইল ষ্টিল কপাৰ কোটেড মাইল ষ্টিলটো কনজিউমেবল হয় আৰু এক্সটাৰ্নেলি ফিলাৰো নালাগে ইয়াৰটো এক্সপেঞ্চিভ হয় এইটো মানে ইমান নহয় যে টিক ৱেল্ডিংটো এক্সপেঞ্চিভ আৰু এইটো এক্সপেঞ্চিভ নহয় এইটো এক্সপেঞ্চিভ হয় কম্পেয়াৰ টু মেনুৱেল মেটেল আৰ্ক ৱেল্ডিং ইয়াৰ পাছত নেক্সট ইজিলি ৱেল্ডেবল ফেৰাছ এজ ৱেল এজ নন ফেৰাছৰ কাৰণে তাত ফিলাৰ ৱায়াৰটো বেলেগ হ'ব মাইল ষ্টিল ইউজ কৰিব নোৱাৰে বাকী SSও ইউজ কৰে নৰ্মেলি ফেৰাছৰ কাৰণে এপ্লিকেবল হয় আৰু কলেট ইজ মেড অফ কপাৰ ইয়াৰ যিটো ছেটআপ আছে এইটো ৱায়াৰ ফিডাৰটো ইউজ কৰিছে ইয়াত ফিডিং চিষ্টেম ইয়াত দিছে এইটো অট'মেটিক চিষ্টেম আৰু যেতিয়া আমি এইটো লগাই দিওঁ তেতিয়াহ'লে এইটো মেনুৱেল হৈ যায় অট'মেটিক একচুৱেলিটো ফুল্লি অট'মেটিক নহয় কিছুমান বস্তু আমাৰ মানে মেনুৱেলিও কৰিব লাগে সেইকাৰণে এইটোক ছেমি অট'মেটিক বুলিও কোৱা হয় এইটো এক্সটাৰ্নেলি শ্বিল্ডিং গেছ ইউজ কৰিছে শ্বিল্ডিং গেছটো ইনাৰ্ট গেছো ইউজ কৰিব পাৰে আৰু CO2 ইউজ কৰে মেক্সিমাম CO2 ইউজ কৰা হয় কাৰণ CO2টো লেছ এক্সপেঞ্চিভ হয় কম্পেয়াৰ টু ইনাৰ্ট গেছ আৰু ইজিলি এভেইলেবল হয় এইটো হৈছে টিক ৱেল্ডিঙৰ ছেটআপ এইটো চিম্পুল একো নাই জাষ্ট ইয়াত ফিডাৰ মানে একো ৱায়াৰ ফিডাৰ নালাগে আমি যেনেকৈ আৰ্ক ৱেল্ডিং কৰোঁ তেনেকুৱাই খালি জাষ্ট চিম্পল নজল থাকে তাৰ ভিতৰত ইলেক্ট্ৰডটো সোমাই থাকে আৰু মানে আৰ্ক ৱেল্ডিঙৰ সময়ত আমি এক্সটাৰ্নেলি ফিলাৰত ইউজ নকৰোঁ কিন্তু গেছ ৱেল্ডিঙত কৰোঁ সেইটোৱে ফিলাৰটো ইউজ কৰিছে গেছ ৱেল্ডিঙৰ নিচিনা খালি এটা হাতত আমি ফিলাৰত আৰু এটা হাতত আমি যিটো ব্ল' পাইপটো ধৰোঁ ইয়াত ব্ল' পাইপৰ বদলি আমি এই টৰ্চটো ধৰিম আৰু ইজি টু ৱেল্ড হয় আৰু বহুত লাইট ৱেইট হয় টৰ্চটো বেছি ৱেইটো নাথাকে চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং